মানে যেটো আমাৰ নেক্সট বাইক হ'ব ন হেতু কাৱাছাকিৰে হ'ব বেলেক বাইক নলয়ে এইটা এম্বুলেন্সখন যাব খুজিলে হি একোটাক যাব দিয়া নাই কেনে কেনেকে মানু থাকিৰে দুনিয়াত যেটো ৰাইডত গৈছো হেতু ৰাইডটো পুৰা এক্সট্ৰিম হ'ব So hey guys, this is Cuckoo. Welcome back to another vlog. মই আপোনালোকক এটা প্ৰমিছ কৰিছিলোঁ যে যেতিয়া আমাৰ 100K সাবস্ক্রাইবার কমপ্লিট হ'ব তেতিয়া এটা হিন্দী চেনেল খুলিম বুলি কৈ আমাৰ তো 100K সাবস্ক্রাইবার বহুত আগতে কমপ্লিট হৈছিলে কিন্তু মানে হিন্দী চেনেলটো আজি খুলিম কালি খুলিম বুলি কৰোঁতে কৰোঁতে মানে তেনেকৈ থাকি গৈছিলে তো যিটো হিন্দী চেনেল আছিলে যোৱা কালি ফাইনেলি খুলিছোঁ কুকুৰ বৰ ব্লগছ বুলি কৈ এইটো তো মেইন চেনেল থাকিব সেইটো চেনেলটো মানে থাকিব সেইটো চেনেলটোত মানে এইটো চেনেলতো পুৰা ধামাকা ধামাকাৰ ব্লগ দি দিম এইটো চেনেলত যেনেকৈ পুৰা ফুল ছাপৰ্ট আহিছে ফুল মৰম দিছে তো সেইটো চেনেলটোতো পুৰা ফুল ছাপৰ্ট কৰিব এতিয়ালৈকে সেইটো চেনেলটোত ব্লগ দিয়া নাই তেতিয়া আমাৰ 1000 সাবস্ক্রাইবার কমপ্লিট হৈ যাব তেতিয়া সেইটো ফাৰ্ষ্ট ব্লগ দিম পুৰা খাতৰনাক ধামাকা এডাৰ ব্লগ দিম ফাৰ্ষ্ট ব্লগটোতে আৰু তো মই আপোনালোকক কৈছিলোঁ কি যে ৰুমিতা আৰু মই এটা ড্ৰিম ৰাইড গৈছোঁ সেইটো ড্ৰিম ৰাইডটোৰ কাৰণে বেছি দিন নাই আৰু অলপ দিন আছে আৰু তো সেইকাৰণে উইণ্টাৰৰ কেইটামান শ্বপিং কৰিব লগা আছে তো এতিয়া ডাইৰেক্ট যাওঁ শ্বপিং কৰিবৰ কাৰণে আৰু এইফালে চাওক আমাৰ জেগক পুৰা বান্ধি ধৰিছোঁ কাৰণ এতিয়া যদি ইয়াক বান্ধি নথওঁ না আমাৰ মুৰ্গী কেইটামান আছে সেইকেইটা গোটেই দৌৰাই ফুৰিব হাই জেকৰ কাৰণে এটা লাইক দি দিব সকলোৱে মই ভাবিছো এটা কৰবাত যাম বুলি মানে ড্ৰেছ চেছ পিন্ধাৰ ভাবিছো এই কট খামুৰিছে অল ৰাইট গাইজ ফাইনেলি আহি গলো মটৰ ব্লগিঙত আৰু চাওঁ না আগতেতো গমে পাইছিলে চাউণ্ডটো কেনেকুৱা আছিলে এতিয়া চাউণ্ড টাউণ্ড নাই আৰু বাইকৰ পুৰা নৰ্মেল হৈ গৈছে এতিয়া মানে ফালিলেও গম নাপায় আৰু চাউণ্ড টাউণ্ড নোলায় তো এতিয়া যাব লাগিব মই জালুকবাৰী যোনটো শ্বপৰ কথা কৈছিলোঁ মানে কাপোৰৰ শ্বপৰ সেইটো মানে জালুকবাৰীতে আছে আৰু কালেকশ্যনটো পুৰা বোলে ইউনিক ইউনিক আহিছে মোক কেইটামান ফটো দিছিলে তো তাৰপিছত আপোনালোককো গৈ কিনে দেখাই আছোঁ মানে যিটো ৰাইডত গৈ আছোঁ ৰুমিতা আৰু মই সেইটো ৰাইডৰ কাৰণেতো এতিয়া বেছি দিন নাই আৰু তো সেইকাৰণে শ্বপিং কৰিব আহি গ'লোঁ জল্দি জল্দি হয় কি তাগৰা বোলা যাম লাগি আছে ইয়াতে নন ষ্টপ মানে সেইটো থাকিবই আৰু জামটো এইখিনি তাৰপিছত কৰছোঁ ইফালে তো মানে এইটো ব্ৰিজটো কেইটা নোহোৱালৈকে জামটো থাকিবই ব্ৰিজকেইটা হোৱাৰ পাছত আৰু ক'ব নালাগে আৰু তেতিয়াহে আছিলে পুৰা একদম লাগিব আৰু পুৰা বাহিৰত থকা যেন দিল্লী মুম্বাই সেইবিলাকত থকা যেন লাগিব যেতিয়া ব্ৰিজবিলাক কমপ্লিট হৈ যাব এইফালে দেখা পাইছে মোৰ ৰাইট হেণ্ড ছাইডত কাৱা আছে কি ইয়াৰ পৰাও বাইক এখন ল'ম বহুত জল্দিয়ে বহুত জল্দিয়ে বাৰু নকওঁ কেতিয়া ল'ম কি ল'ম কি ঠিক নতুন যিটো বছৰ আহি আছে নতুন বছৰটো হ'ব পাৰে মানে যিটো আমাৰ নেক্সট বাইক হ'ব ন সেইটো কাৱা চাকিৰে হ'ব বেলেগ বাইক নলয়ে ৰাস্তা খালী আছে পুৰা ভাগা এইখিনি চব কৰি লৈ আহিছোঁ লাষ্ট টাইমতো দেখা পাইছিলে অ' মাই গড কি পৰি আছিলোঁ পাম চাম নাছিলে আজি মানে পামো দি লৈ আহিলোঁ তাৰপিছত মানে যিটো অকণমান চেণ্টটো মিলাব লগা আছিলে চেণ্টটো মিলাই লৈ আহিলোঁ এতিয়া মানে ভাগালেও টেনশ্যন নাই আৰু ধুনীয়াকৈ ব্ৰেক মাৰিব পাৰিম অলপমান ৰাস্তা খালি পাওঁ তাৰপিছত আকৌ গোটেই জাম পাই যাওঁ ৰাস্তাবিলাক মই এতিয়া তেল ভৰাম বুলি ভাবিছিলোঁ পাহৰি থাকিলোঁ আগত গৈ ভৰাব লাগিব তেল নাই বাইকত নহ'লে পুৰা ধাক্কা মাৰিব লাগিব মই অকলে অকলে তাতে আকৌ এই গৰমখনত মানে এতিয়া কি ডিচেম্বৰ মাহ পৰিছে যদিও মানে না দুপৰীয়া টাইমত পুৰা গৰম হৈ থাকে তাৰপিছত মানে আকৌ যেতিয়া মানে গধূলি হয় তাৰপিছত গধূলিৰ পৰা অলপমান অলপমান ঠাণ্ডাটো ষ্টাৰ্ট হয় আমাৰ এইফালেতো ইমানো মানে ঠাণ্ডা নাই গুৱাহাটীত মানে আৰামছে নৰ্মেল নৰ্মেল পাতলা এটা জেকেট পিন্ধিলে আৰামছে চলি যাব পাৰি আৰু কিন্তু ৰাতিৰ টাইমত আৰু আৰ্লি মৰ্ণিং যেতিয়া হয় মানে ৰাতিপুৱা 4:30-5 বজাত তেতিয়া কিন্তু ঠাণ্ডাটো পুৰা হেভিকৈ লাগে যিটো ৰাইডত গৈ আছোঁ সেইটো ৰাইডটোতো পুৰা এক্সট্ৰিম হ'ব মানে এক্সট্ৰিম মানে খাতৰা এক্সট্ৰিম হ'ব তাৰপিছত আৰু মানে অফ ৰোডিঙো বহুতখিনি পাম মোৰতো মানে আগতে তেনেকুৱা ৰাইড গৈছোঁয়ে লাষ্ট ইয়াৰ মানে চেন ডিচেম্বৰ মান্থতে গৈছিলোঁ আমি 24-ত গৈছিলোঁ সেইটোতো দেখা পাইছিলে নেপালৰ ৰাইডটো পুৰা এক্সট্ৰিম ভয়ানক হৈছিলে এইবাৰ তাতকৈ মানে ডেঞ্জাৰাছ কৰিব গৈ আছোঁ তেতিয়াতো মই আৰু কমল গৈছিলোঁ এইবাৰ ৰুমিতাক লৈ যাম ৰুমিতাৰতো ফাৰ্ষ্ট টাইম হ'ব সেইকাৰণে ৰুমিতাকো অলপমান মানে একেদিনতে অফ ৰোডিং কৰাব লাগিব তেতিয়া তাইৰো মানে স্কিলবিলাক বাঢ়ি যাব তেতিয়া তাতে মানে এক্সট্ৰিম পালেও এনেকুৱা প্ৰব্লেম নাই যদি ইয়াতে ধুনীয়াকৈ প্ৰেক্টিছ চেক্টিছ নকৰে ডাইৰেক্ট যদি তাতে এক্সাম দিব যায় এতিয়া এক্সাম দিব গ'লে ফেলে হ'ব তো সেইকাৰণে ইয়াতে তাইকো মানে প্ৰেক্টিছ কৰাব লাগিব এইকেইদিনতে আৰু লাইফত প্ৰেক্টিছটো না বহুত ইম্পৰ্টেণ্ট যদি আপুনি ঘৰতে নপঢ়ে প্ৰেক্টিছে নকৰে তেনেহ'লে এক্সাম যেতিয়া দিব যায় ন ডাইৰেক্ট তেতিয়া 110% ফেলেই হ'ব তো চেম এইবিলাকো চব কামতে সেনেকুৱাই এম্বুলেঞ্চখন যাব দে ৰে ভাই ই এতিয়া এম্বুলেঞ্চখন যাব খুজিলে সি আকৌ তাক যাব দিয়া নাই কেনেকৈ কেনেকৈ মানুহ থাকে ৰে দুনিয়াত আজিকালি মানুহবিলাক মানে চব এনেকুৱাই হৈছে ন মানে নিজৰটো ভাবে সদায় নিজে আগত যাব পালে হ'ল এতিয়া আকৌ এইকেইনাৰটো সোমাই গৈছে ইয়াৰ আগত দেখাই পাইছে সি চাইড মিৰৰত ইফালে এম্বুলেঞ্চ আহি আছে আৰু ইফালে চাইৰেনটো বজাই থৈ দিছে সি আকৌ যাব দি নাই গাড়ীতে আৰামছে ওলাই যাব পাৰিব এইখিনি চাই লওঁ আগতো যদি পাৰোঁ না আগতো যদি যাম থাকে আগতো চাইড কৰি দিম কি ঠিক মোৰো অলপমান হেল্প থাকে কাৰোবাৰ জীৱনো বাচি যাব পাৰে কেতিয়াবা যদি আপোনাৰ আগতো যদি এনেকুৱা ইঞ্চিডেণ্ট হৈ থাকে ন আপোনালোকে যদি পাৰে অলপমান হেল্প কৰি দিব গাড়ী চাড়ী চাইড কৰাই দিব কি ঠিক আপোনাৰ অলপমান হেল্পৰ কাৰণে যদি কাৰোবাৰ জীৱন বাচে ন বহুতখিনি হেল্পফুল হ'ব মোৰ মতে না এম্বুলেঞ্চবিলাকৰ কাৰণে এটা ইমাৰ্জেঞ্চি এক্সট্ৰা লাইন হ'ব লাগে যেনেকুৱা ছাৰ্ভিচ ৰোড আছে এইটো চাইড না এম্বুলেঞ্চবিলাকৰ কাৰণে এটা এনেকুৱা ইমাৰ্জেঞ্চি লাইন হ'ব লাগে তো এম্বুলেঞ্চটো সেইফালে হস্পিটেলত গুচি গ'ল তাৰপিছত মই এইফালে যাওঁ ইয়াৰ পৰা বেছি দূৰ নাই আৰু পামে আৰু একদম ওচৰতে আছে তো এইখিনি ৰাস্তা আছে পুৰা খালী তো ডাইৰেক্ট যাওঁ উৰি উৰি বহুত দৌৰিছে আজি পিকআপটো পুৰা লৈছে আগতকৈ বেছি লৈছে এতিয়া
সলরেড গাইজ ফাইনালি এফালে জালুকবাৰী দাদার সপর হয়ে গেল আর জালুকবাৰী মানে ব্রিজের তলতে আছে মানে ব্ল্যাকবেরি বলে তো এটা ফেলে তো দেখা পাইছে এটা তো ঠান্ডা দিন উইন্টার সিজন নতুন নতুন কালেকশন হয়ে আছে তো ভাইয়া দেখা দিয়ে ইয়ে সব ये हमारे पास अभी US आर्मी का क्वालिटी आया है। हाँ। इसमें कैप अटैच रहेगा, उसको आप निकाल भी सकते हो। अच्छा। और उसके बाद हेडफोन साथ में हेडफोन अटैच है, ये नया अपडेट है और एकदम यूनिक मटेरियल में है, आप देख सकते हो क्वालिटी। एक ये आइटम मिलेगा, बहुत बढ़िया चीज़ है, ये कैमल मटेरियल में है, बहुत प्यारा चीज़ है, एकदम यूनिक चीज़ है, लेटेस्ट में आया है और रेट एकदम रीजनेबल रेट में मिलेगा। अच्छा, प्राइस कितना है वैसे इसका? ये आपको मिल जाएगा 1800। दूटा देखी तो जाते हैं मैंने कुमार लगे लगे पूरा मोर सकुट लगे से पूरा अनकॉमन टाइप। ये कितना करके है ये सर? ये आपको 1000 में मिल जाएगा भैया। ओनली 1000? कितना करके है ये सर? ये आपको 1200-1300 तक मिल जाएगा। ये मटेरियल बहुत बढ़िया है, इम्पोर्ट में आया है, क्वालिटी एकदम डिसेंट है, अभी अपडेट हुआ है। अच्छा, ये इसका कितना है? इसका 1500 का है। 15 का। और ये भी अच्छा लगा था, इसका ये वाला भी 15 का ही है। 1500। प्रियस, ये सब कैसा कैसा है मतलब? ये यूएस पोलो का है। अच्छा, ओरिजिनल है, ब्रांड का आया है, बहुत अच्छा मेटल, प्योर ओरिजिनल। हाँ, ओरिजिनल है, बारकोड है, आप चेक कर सकते हो। अच्छा अच्छा, मैं दिखा देता हूँ, इसमें स्कैनिंग करके चेक कर सकते हो। अरे अपना लगे स्कैनिंग करी मैंने चेक करो प्रेस या ओरिजिनल होने ना है। यूएस पोलो का ये आ जाएगा 1500 में आ जाएगा। 1500 तो देखा पैसे तो जी देखा तो मैंने कलर अवेलेबल है तो जो कारोबा लगे डायरेक्ट कॉन्टेक्ट कर ले। इसमें 10 कलर मिलेगा। अच्छा, नया अपडेट है, बहुत प्यारा है। कितना करके है ये? ये 1500 में मिल जाएगा। 1500 प्रोफी का। प्रूफ ये बहुत अच्छा है, मेटेरियल अंदर देख सकते हो, इधर पूरा गरम है, साइलो ऊपर है। यार मैंने ओनली जैकेट बोली नहीं, शर्ट जींस भी लगभग अवेलेबल है, तो ये पहले शर्ट कितना दिखाई दे रहा? प्लैश आएगा यहाँ पे। हाँ। नया रिसेंट में अभी आया है, रेंगलर का है। अच्छा, कितना करके ये सर? ये 1200 की रेंज में बहुत सारा है। जी की तरह सब मैंने 1000-1200 कितने करके ये सर? ये पुमा का है। हाँ। एक ये क्वालिटी देख सकते हो, बहुत अच्छा क्वालिटी है। एक ये आइटम है नाइकी का है। अच्छा, चीज देखिए, सब गारंटी है। ये आपको 2000 में आ जाएगा। 2000 ये रिबॉक का है। अच्छा, क्वालिटी का फुल गारंटी है, बहुत अच्छा लेटेस्ट में है। ये 1500 में आएगा। 1500 ओनली। और ये 1500 में आ जाएगा। ये भी 1500। सो गाइस, बाकी जिकिता वस्तु असले हिता तो दिखाई दिलो है, हिता जींस के ता दिखाई दियासु। जींस में अगर किसको टोन में चाहिए, इंपोर्ट टोन में चाहिए, देखिए ये जैक एंड जोंस का आएगा। जैक एंड जोंस। हां जी, अभी इंग्लिश कलर है। हां, टोन आएगा, इंपोर्ट टोन आएगा, क्वालिटी जैसे। कितना है इसका? ये 1200 तक मिल जाएगा। 1200 ये किए जैक एंड जॉर्डन का टोन, देखिए सर स्टैंडर्ड टोन है, अच्छा लगे। कितना है इसका? 14। तो ऑलराइट गाइस, फाइनली इफाले हमार शॉपिंग हो गल, पूरा ठंडार जी मैंने टूरी टूर एट भाई थी सीटर कारण पूरा फुल्लि शपिंग करलो। और जो आपन जी मैंने ब्रिज आज ब्रिजर तलते देखा हम इतने गले हल।